নমস্কাৰ আপুনি চাইছে দ্ৰুত সংবাদ পুনৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত খেলিমেলি মেট্ৰিকৰ গণিতৰ প্ৰশ্নকাকত বিসংগতিক লৈ সেৱাৰ কাৰ্যালয়ে ঘেৰা আছোৰ প্ৰতিনিধিয়ে সেৱাৰ সচিবৰ সৈতে আলোচনাত মিলিত হোৱাৰ সময়তে সেৱাৰ কাৰ্যালয়ে ঘেৰা কৰি পৰীক্ষাৰ্থী তথা অভিভাৱকসকলে উজাৰিলে ক্ষোভ ইপিনে সেৱাৰ অধ্যক্ষৰ অনুপস্থিতিত সচিবৰ সৈতে বৈঠকত মিলিত হৈ সদৌ অসম ছাত্ৰ সন্থাৰ শিক্ষা সম্পাদক কুতুমণি চৌধুৰীৰ নেতৃত্বত আছোৰ প্ৰতিনিধিয়ে সেৱাৰ সচিবৰ সৈতে হোৱা বৈঠকৰ পিছতে বিসংগতি হোৱা প্ৰশ্নত পৰীক্ষাৰ্থীক নম্বৰ দিবলৈ দাবী উত্থাপন কৰিছে আছোৰ নেতৃত্বই ইপিনে সেৱাৰ বিৰুদ্ধে মহানগৰীৰ কেইবাখনো বিদ্যালয়ৰ পৰীক্ষাৰ্থীৰ অভিভাৱকৰ ক্ষোভ কেইবাখনো ব্যক্তিগত বিদ্যালয়ৰ অধ্যক্ষক সাক্ষাৎ কৰাৰ পিছতে সেৱা কাৰ্যালয়ে ঘেৰা কৰিলে ক্ষোভিত অভিভাৱকে মেট্ৰিকৰ গণিতৰ প্ৰশ্নকাকত সন্দৰ্ভত প্ৰতিক্ৰিয়া দিলে শিক্ষামন্ত্ৰীয়ে চিলেবাছত নথকা প্ৰশ্নৰ বাবে শিক্ষাৰ্থীয়ে নম্বৰ সম্পূৰ্ণ পাব মেট্ৰিকৰ প্ৰশ্নকাকতৰ পেটাৰ্ণ সলনি হৈছে চি বি এছ ইৰ দৰে এইবাৰ সেৱাৰ প্ৰশ্নকাকতৰ পেটাৰ্ণ একে কৰা হৈছে বুলি কৰিলে মন্তব্য মহাবিদ্যালয় বন্ধৰ সিদ্ধান্ত লোৱা নাই চৰকাৰে একত্ৰীকৰণৰ পৰিৱৰ্তে ক্লাষ্টাৰ ব্যৱহাৰৰ প্ৰস্তাৱ শিক্ষা বিভাগৰ ক্লাষ্টাৰ ব্যৱস্থাত সামৰি লোৱা হ'ব সমীপৰ কলেজকো আৰু সুবিধা অনুসৰি আন শিক্ষা অনুষ্ঠানতো গ্ৰহণ কৰিব পাৰিব পাঠদান কেন্দ্ৰীয় নিৰ্বাচন কমিটীৰ দিল্লীৰ বৈঠকত অংশগ্ৰহণ কৰি অসমলৈ উভতিল কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল মোহনবাৰী বিমানবন্দৰত বিজেপিৰ প্ৰাৰ্থী তালিকা সন্দৰ্ভত দলীয় প্ৰটকল অনুসৰি সকলো ৰাজ্যৰ তালিকা চূড়ান্ত হলে ৰাষ্ট্ৰীয় সভাপতিয়ে নাম ঘোষণা কৰিব বুলি মন্তব্য কৰিলে সৰ্বানন্দ সোণোৱালে আজি প্ৰকাশ পাব বিজেপিৰ প্ৰথমখন প্ৰাৰ্থী তালিকা কোন হ'ব লোকসভা সমষ্টি গুৱাহাটীৰ প্ৰাৰ্থী তাক লৈ এতিয়া চলিছে জল্পনা কল্পনা কিন্তু প্ৰাৰ্থী তালিকা ঘোষণাৰ পূৰ্বে ইখনৰ পিছত সিখন সভাত অংশগ্ৰহণ গুৱাহাটীৰ সাংসদগৰাকীৰ দুহনৈত অনুষ্ঠিত চৰকাৰী সভাত ভাগ লৈ প্ৰধানমন্ত্ৰীৰ জয়গান সাংসদ কুইনুজাৰ অসমৰ 11খন আসনক লৈ দিল্লীত বিজেপিৰ নেতৃত্বত বৈঠক সম্পন্ন 30% মহিলা প্ৰাৰ্থী টিকট দিয়াৰ সম্ভাৱনা লোকসভা নিৰ্বাচনত তালিকাত থাকিব কেইবাখনো নতুন মুখ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উপস্থিতিত দিল্লীত নিশা বিজেপি কেন্দ্ৰীয় নিৰ্বাচনী সমিতিৰ উদ্ধতাৰ বৈঠক হল সম্পন্ন চূড়ান্ত 150 সমষ্টিৰ প্ৰাৰ্থী তালিকা বিজেপিৰ প্ৰথমখন প্ৰাৰ্থী তালিকাত সোমাইছে অসমৰো 5খন আসন নিউজ 18ৰ হাতত পৰিছে সি বিজেপিৰ সম্ভাৱ্য প্ৰাৰ্থী তালিকা সৰ্বানন্দ সোণোৱালৰ ওপৰতে ওলমিছে ডিব্ৰুগড় আৰু লগতে লখিমপুৰ নতুবা গুৱাহাটী সমষ্টিৰ সিদ্ধান্ত অগপ ইউ পি পি এলক 3খন আসন এৰি দি 11টা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব বিজেপিৰ প্ৰাৰ্থীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উপস্থিতিত কেন্দ্ৰীয় নিৰ্বাচন কমিটীৰ বৈঠকত সমাপ্ত বৈঠকত অংশগ্ৰহণ কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল উপস্থিত থাকে বৈঠকত তালিকাত আছে এগৰাকী মহিলা প্ৰাৰ্থীৰ নাম আজমলে মানুহক দেশৰ মূল সুঁতিৰ পৰা আঁতৰাই কৰে ৰাজনীতি আজমলৰ অসংযমী কথাই বিতুষ্ট কৰিছে জনতাক ধুবুৰীৰ প্ৰাৰ্থী হিচাপে জাভেদ ইছলামৰ নাম উচ্চাৰিত হোৱাৰ পিছতে অগপ নেতাগৰাকীক আজমলক এইধৰণে কটাক্ষ বিকাশৰ বাৰ্তালৈ আজি বৰাকত উপস্থিত হল মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা বৰাকত প্ৰায় 2000 কোটি টকাৰ প্ৰকল্প মুকলি কৰাৰ লগতে আধাৰশিলা স্থাপন কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে শিলচৰ মেডিকেল কলেজ হাস্পতালত মুকলি কৰিলে 177 কোটি টকীয়া পানী যোগান আঁচনি শিলচৰ মেডিকেল কলেজ হাস্পতালত মুকলি কৰিলে কেন্সাৰ কেয়াৰ ইউনিট 265 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে কেন্সাৰ কেয়াৰ ইউনিটটো মুখ্যমন্ত্ৰী বৰাক ভ্ৰমণক লৈ তৎপৰতা দেখা গল বিজেপি নেতাকৰ্মীসকলৰ মাজত করিমগঞ্জৰ রামকৃষ্ণ নগৰত উপস্থিত হিমন্ত বিশ্ব শৰ্মা আৰু হেলিকপ্টাৰ অৱতৰণৰ লগে লগে উৰুলি শংখ ধ্বনিৰে মুখ্যমন্ত্ৰীগৰাকীক স্বাগতম জনালে মহিলাসকলে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ সৈতে মুখ্যমন্ত্ৰীগৰাকীয়ে আধাৰশিলা স্থাপন কৰিলে কেইবাটাও প্ৰকল্পৰ করিমগঞ্জত সর্বমুঠ 800 কোটি টকীয়া প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰিলে মুখ্যমন্ত্ৰীগৰাকী আৰু এই প্ৰকল্পসমূহৰ ভিতৰত আছে 613 কোটি টকা ব্যয়েৰে নিৰ্মাণ হ'বলগীয়া করিমগঞ্জ মেডিকেল কলেজ আৰু হাস্পতাল অসমত বিজেপিৰ সম্ভাৱ্য প্ৰাৰ্থী তালিকা যোৰহাটত পুনৰ তপন গগৈকে প্ৰাৰ্থিত্ব দিয়াৰ আছে সম্ভাৱনা তেজপুৰত জ্যেষ্ঠ বিধায়ক ৰঞ্জিত দত্তক প্ৰাৰ্থিত্বৰ সম্ভাৱনা বিপৰীতে বৰ্তমানৰ সাংসদ পল্লৱ লোচন দাসক 2026ত বিধানসভালৈ অনাৰ গুণাকথা চলিছে নৱগঠিত দৰং ওদালগুৰিত বৰ্তমানৰ সাংসদ দিলীপ শইকীয়াকে পুনৰ প্ৰাৰ্থিত্ব দিয়াৰ আছে সম্ভাৱনা ইফালে ডিব্ৰুগড়ত প্ৰাৰ্থিত্বৰ নাম চৰ্চাত আছে দুজনৰ বৰ্তমানৰ সাংসদ তথা কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী আৰু প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নাম আছে চৰ্চাত এতিয়া ডিব্ৰুগড় লোকসভা সমষ্টিত কাক প্ৰক্ষেপ কৰিব নিশ্চিত হোৱা নাই লখিমপুৰ সমষ্টিৰ পৰা দুজনৰ নাম উচ্চাৰিত হৈ আছে তাৰ ভিতৰত বৰ্তমানৰ সাংসদ প্ৰদান বৰুৱা আৰু প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নাম আছে চৰ্চাত লখিমপুৰ সমষ্টিৰ প্ৰাৰ্থিত্বক লৈ সৰ্বানন্দ সোণোৱালে মতামত তেওঁৰ অনুসৰিহে সিদ্ধান্ত ল'ব বুলি জানিবলৈ পৰা গৈছে কিয়নো লখিমপুৰ অথবা ডিব্ৰুগড়ত ইয়াৰ কোনোবা এটা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব পাৰে সৰ্বানন্দ সোণোৱালে নগাঁৱত সুৰেশ বৰা আৰু জাফৰিন মেহজাবিনৰ প্ৰাৰ্থিত্বৰ নাম উচ্চাৰিত হৈছে কৰিমগঞ্জত চাহ জনগোষ্ঠীয়
নেতা কৃপানন্দ মল্লাকে পুনৰ প্ৰাৰ্থিত্ব দিয়াৰ আছে সম্ভাৱনা লক্ষীমপুৰত প্ৰদান বৰুৱাক লৈ এতিয়াও কিন্তু অনিশ্চয়তা আছে নবগঠিত কাজিৰঙা লোকসভা সমষ্টিত কাৎমাখ্যা প্ৰহাত দাসৰ প্ৰাৰ্থিত্ব দিয়াৰ আছে পূৰ্ণ সম্ভাৱনা শিলচৰ জ্যেষ্ঠ বিজেপি নেতা তথা কেবিনেট মন্ত্ৰী পৰিমল শুক্লবৈদ্যক প্ৰক্ষেপ কৰাৰ ব্যাপক সম্ভাৱনা আছে ডিফুট বৰ্তমানৰ সাংসদ হৰেণ সিং বিয়ে কাটৰাই কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ কাৰ্যবাহী সদস্য অমৰ সিং টিছ অপ্ৰাৰ্থিত প্ৰদানৰ পূৰ্ণ সম্ভাৱনা আছে গুৱাহাটীত এইবাৰ প্ৰাৰ্থিত নাপাব পাৰে সাংসদ কুইনুজাৰ ঠাইত বিজুলী কলিতা মেধিৰ নামো আছে চৰ্চাত একেদৰে বৰপেটাত অগপৰ পৰা ফণীভূষণ চৌধুৰীৰ প্ৰাৰ্থিত্ব দিয়াৰ সম্ভাৱনাৰ কথা ওলাইছে হেমেন দাস আৰু ড ৰঞ্জিৎ ডেকাৰ নামো আছে চৰ্চাত ফণীভূষণ চৌধুৰীকে প্ৰক্ষেপ কৰাৰ কিন্তু সম্ভাৱনা অধিক ধুবুৰীত অগপৰ মানকাছৰৰ নেতা জাভেদ ইছলামক প্ৰাৰ্থিত্ব প্ৰদানৰ সম্ভাৱনা আছে অৱশ্যে এয়া এক সম্ভাৱনা হে তালিকা সম্ভাৱ্য ইয়াতে হয়তো কিছু সাল সলনিও হ'ব পাৰে এতিয়াও নিশ্চিত হোৱা নাই বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী তালিকা নির্বাচনী বতৰণি পাৰ হবলৈ বিপিএফৰ ৰণকৌশল প্ৰাইমাৰী বুথ পৰ্যায়ত সৰু সুৰা নিৰ্বাচনী সভা বিপিএফৰ গোচাইগাঁও বিভিন্ন প্ৰাথমিক কমিটীৰ উদ্যোগত বুথ পৰ্যায়ত দলীয় কৰ্মকৰ্তাক লৈ বিপিএফে অনুষ্ঠিত কৰিছে কৰ্মশালা আগন্তুক লোকসভা নিৰ্বাচনক লৈ অনুষ্ঠিত হৈছে কৰ্মশালাবোৰ 2024ৰ লোকসভা নিৰ্বাচনত ডিফু লোকসভা সমষ্টিত চৰ্চা আছে অমৰ সিং টিছৰ নাম ইতিমধ্যে ডিফু তৎপৰতা আৰম্ভ কৰা দেখা গৈছে অমৰ সিং টিছৰ বিজেপিৰ পৰা প্ৰাৰ্থিত্ব লাভৰ সম্ভাৱনা আছে অমৰ সিং টিছৰ এইবাৰ টিকট নাপাব পাৰে হৰেণ সিং বি নগাঁও জিলা কংগ্ৰেছত পুনৰ অঘটন ইজনৰ পিছত সিজন কংগ্ৰেছী নেতা এৰিছে দল এইবাৰ ত্যাগ কৰিলে জিলা কংগ্ৰেছৰ সাধাৰণ সম্পাদক আবু বকৰ সিদ্দিকে জানিব পৰা মতে আবু বকৰ সিদ্দিক বিধায়ক ৰকিবুল হুছেইনৰ অতি ঘনিষ্ঠ আছিল ডিব্ৰুগড়ত কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী ৰামেশ্বৰ তেলীৰ বিকল্প হিচাপে চাহ জনগোষ্ঠীয় নেতা অশোক কুমাৰ ওৰাঙক প্ৰাৰ্থিত্ব দিয়াৰ দাবী উত্থাপন কৰিছে ডিব্ৰুগড় বৰবৰুৱা চাহ বাগিচাত সহ শ্ৰমিকে উত্থাপন কৰিছে এই দাবী অগপক তীব্ৰ কটাক্ষ বিধায়ক জাকিৰ হুছেইন সিকদাৰৰ অগপক বিজেপিয়ে এখন আসন নিদিলেও একো কৰিব নোৱাৰে বুলি মন্তব্য কৰিছে কংগ্ৰেছী বিধায়কজনে অসম গণ পৰিষদ লাহে লাহে বিজেপিৰ পাকচক্ৰত পৰিছে বুলিও মন্তব্য কৰিলে জাকিৰ হুছেইন সিকদাৰে ডিফু লোকসভা সমষ্টিত এ পি এইচ এল চি প্ৰাৰ্থীৰ নাম হল ঘোষণা এইবাৰ লোকসভা সমষ্টি ডিফু সমষ্টিৰ পৰা লোকসভা নিৰ্বাচনত এ পি এইচ এল চি দলৰ পৰা প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে জন ইংটি কাথাৰত আৰু ডিফু জন ইংটি কাথাৰ হ'ব পাৰে বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী বৰপেটা লোকসভাত ফণীভূষণ চৌধুৰীৰ প্ৰাৰ্থিত্বৰ বিৰোধ বঙাইগাঁও বিধানসভা সমষ্টিৰ সমিতি তৰফৰ পৰা ফণীভূষণ চৌধুৰীৰ প্ৰাৰ্থী হিচাপে ঘোষণা নকৰিবলৈ দলীয় নেতৃত্বক আহ্বান বঙাইগাঁও জিলা কাৰ্যালয়ত সংবাদ মেলৰ আয়োজন কৰি অগপ নেতৃত্বক এই সমিতিয়ে জনালে আহ্বান গুৱাহাটীৰ জালুকবাৰী থানাত উত্তপ্ত পৰিস্থিতি যুৱকৰ আত্মহত্যা কেন্দ্ৰ কৰি উত্তাল হৈ পৰিল জালুকবাৰী থানা পাণ্ডুৰ মনচুৰ আলম নামৰ যুৱকজনৰ চৰমপন্থা বাছি লোৱাৰ ঘটনাৰ পিছতে প্ৰতিক্ৰিয়া ঘটনা সন্দৰ্ভত আটক কৰা হৈছে স্বাতী বিধান বৰুৱাক বিধান বৰুৱাই মনচুৰক মানসিক অত্যাচাৰ চলোৱাৰ উঠিছে অভিযোগ লিংগ পৰিৱৰ্তন কৰা বিধান বৰুৱাই বিয়া পাতিবলৈ জোৰ কৰিছিল মনচুৰক বিধানে মনচুৰৰ বিৰুদ্ধে ৰুজু কৰিছিল ধৰ্ষণ প্ৰতাৰণাৰ গোচৰ বিধানক মানসিক অত্যাচাৰ সহিব নোৱাৰি বিধানৰ মনচুৰে এটা চৰমপন্থা বাছি লোৱাৰ অভিযোগ পৰিয়ালৰ মহানগৰীৰ পাৰ্লাৰ কাণ্ডৰ চাঞ্চল্যকৰ গোটেই ঘটনাৰ মাজতে এগৰাকী যুৱতীৰ বিস্ফোৰক মন্তব্য মহানগৰীৰ পাৰ্লাৰত চলে যৌনতাৰ বেহা মুখ খুলিছে এগৰাকী ভুক্তভোগীয়ে প্ৰতি ঘণ্টা 3,000 টকা লয় পাৰ্লাৰৰ গৰাকীয়ে আৰক্ষীৰ কাষ চপাৰ পিছতে ভয় ভাবুকিৰো সন্মুখীন হোৱাৰ বুলি মন্তব্য যুৱতীগৰাকী শেহতীয়াকৈ চৰ্চাত আহিছে পাৰ্লাৰৰ নামত মহিলা মহানগৰীত অসামাজিক কাৰ্যকলাপ চলোৱা জঘন্য কাণ্ড ব্লেকমেইলিঙৰ যোগেদি ৰুমি নায়ক নামৰ ভুৱা সাংবাদিকগৰাকীয়ে লুটিছিল লাখ লাখ টকা আৰক্ষীৰ জালত পৰিছে ৰুমি নায়কৰ ধন দাবীৰ নতুন এটা ভিডিঅ' বিউটি পাৰ্লাৰৰ ঘটনাৰ এটা সপ্তাহ পূৰ্বে উজান বজাৰৰ ধন দাবী কৰিছিল ৰুমিয়ে উজান বজাৰৰ এখন ব্যৱসায়িক প্ৰতিষ্ঠানত ডি এছ এল আৰ কেমেৰা ঘূৰাই 20,000 টকা দাবী কৰিছিল ৰুমিয়ে উজান বজাৰৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ দাবীৰ ধন দিবলৈ অমান্তি হোৱাত কেমেৰাৰ ভিজুৱেল ভাইৰেল কৰাৰ ভাবুকি দিছিল ৰুমি নায়কে কোনো অজ্ঞাত সংগঠনৰ এগৰাকী মহিলাৰ সৈতে মিলি অভিযান চলাইছিল ৰুমি নায়কে গুৱাহাটীৰ স্পা কাণ্ডৰ মূল অভিযুক্ত ফাৰুক আহমেদ পূৰ্বে লোকসভা আৰু বিধানসভা নিৰ্বাচনত অৱতীৰ্ণ হৈছিল পূৰ্বতে ছয়গাঁও ব্লেকমেইলিঙৰ গোচৰত ক্ষমা কৰিব ফাৰুক আহমেদক আৰক্ষীয়ে 3 বাৰকৈ গ্ৰেপ্তাৰ কৰি জেল হাজতলৈ প্ৰেৰণ কৰিছিল পাৰ্লাৰ কাণ্ডৰ মূল অভিযুক্ত ড ফাৰুক আহমেদক বিচাৰি এতিয়াও আৰক্ষীয়ে তীব্ৰ অভিযান চলাইছে কিন্তু এই পৰ্যন্ত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই ফাৰুকক 2011-21ত ছয়গাঁও সমষ্টিৰ পৰা ফাৰুক আহমেদে ৰাইজৰ দলৰ প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা কৰিছিল বুলি আহমেদৰ ফেচবুক পষ্টত থকা পষ্টেৰে দাবী কৰিছে কিন্তু বিতৰ্কিত বাতৰিটো প্ৰকাশ পোৱাৰ পিছতে ৰাইজৰ দলে ফাৰুক আহমেদক দলে কেতিয়াও প্ৰাৰ্থিত্ব দিয়া নাই বুলি মত প্ৰকাশ কৰিছে পাৰ্লাৰ কাণ্ডৰ মূল খলনায়ক ফাৰুক আহমেদ ভূঞাই কেৱল মহানগৰীতে নহয় গ্ৰাম্যাঞ্চলতো বিভিন্ন ঠাই চলাইছিল সন্ত্ৰাস গাঁৱৰ সহচৰ লোকক ঠগ প্ৰবঞ্চনাৰে লাখ লাখ টকা লুটিছিল মহাপ্ৰবঞ্চক ফাৰুক আহমেদ ভূঞাই ৰাজগড়ৰ পাৰ্লাৰ কাণ্ডৰ মাষ্টাৰ মাইণ্ড ফাৰুক আহমেদ ভূঞাৰ আন একোলা উঠি আহিছে পোহৰলৈ হুদখুৰৰ ৰূপতো
ভন্ড ফারুক আহমেদ ভুঁয়া গাঁয়ে গাঁয়ে পাতিছিল ব্ল্যাকমেইলিংৰ ভয়ঙ্কর জাল পলাতক আসামী ফারুক ভুঁয়াক বিচারি আরক্ষীর অভিযান চলিছে মোবাইল ফোন বন্ধ করে আত্মগোপন করে আছে ফারুকে নগাঁর রাঙ্গলুর কঠিয়াতলি আরক্ষীর অভিযান চলিল রাঙ্গলুর একটা পেট্রোল পাম্পত রয়ে থাকা অবস্থায় এখন টাটা মোবাইলের পর জব্দ করলে নটা ড্রাগস ভর্তি সাবুনের বাকস আটক করা হয়েছে তিনজনক লোক সামগ্রী রঙাগড়াত উৎখাত বৃহৎ জোয়ার আড্ডা সামগ্রী আরক্ষী অভিযান চলা আড্ডার করাত্ত করলে কেবাটাও জোয়ারী ধৃত জোয়ারী কেটার উদ্ধার করেছে কেবা লাখ টাকা যোরহাট নগর চিলনি চোরা সন্ত্রাস চলাইছে যোরহাট আরক্ষী রেস্কিউটার সুযোগ গ্রহণ করে বিগত চারিটা দিন নগর তিনটাক ধনলুটর ঘটনা ঘটিছে শুক্রবার নগরের মাছমজিয়াত এগারী শিক্ষয়িত্রীর পর দুষ্কৃতিকারী থপিয়ে নিলে ব্যাগ গোয়া হিতাধিকারীর সঙ্গে তিতাবর রায়ডাংজুড়ি পঞ্চায়েত চলিছে জব কার্ডর কাম কাজ গোয়া হিতাধিকারীর চোকা অস্ত্রে আক্রমণ কাম বিচারি যাওয়া প্রকৃত হিতাধিকারীক আক্রমণত আহত মহিলাগীর নাম মামু কছারী ঘটনা সন্দর্ভত বরহুলা আরক্ষী থানায় এজাহার দাখিল করেছে ভুক্তভোগীয়ে মরিগাঁও ভুড়াগাঁত সংঘটিত হয়েছে ভয়ঙ্কর পথ দুর্ঘটনা আহত হয়েছে ডাম্পারর চালক ভুড়াগাঁও বরডুবাত মথাউরির গড়কাপ্তানি পথর পর তলত বাগরি পড়ল মাটি কঢ়িয়া ডাম্পারখন দুর্ঘটনাত আহত হয়েছে চালকজন চালকক ভর্তি চিকিৎসালয় তেজপুরের মহাভৈরবত ভয়ঙ্কর দুর্ঘটনা দ্রুতবেগী ট্রাকর তলত সোমালগৈ স্কুটি আরোহী দুর্ঘটনা থিতাতে মৃত্যু নীলমণি বরঠাকুর নামের লোকজনের জব্দ করা হয়েছে দুর্ঘটনা সংঘটিত করা ট্রাকখন এসপ্তাহ ধরে সন্ধান নাই তিন সন্তানের মাতৃ দিলওয়ারা বেগমর মেট্রিক পরীক্ষা ছালী থাকলে গিয়ে পয়সা উলিয়াবলে ব্যাঙ্কলে গিয়েছিল দিলওয়ারা বেগম আর তারপিছরের সন্ধান নাই মহিলাগীর নির্দেশ সন্দর্ভত হিলঘাট থানায় এজাহার দিছে পরিয়ালে গহপুর নাগরিকত্ব সংশোধনী আইন বিরোধী সংগ্রামী মঞ্চর এক প্রতিবাদী কণ্ঠ এক প্রতিবাদী মঞ্চ কোনো কারণতে নাগরিকত্ব সংশোধনী বিধেয়ক গৃহীত হবলৈ নিদিয়ার হুঙ্কার দিছে প্রতিবাদী সংগঠনটোয়ে অচিরে সরকারে সমগ্র দেশতে বলবৎ করব নাগরিকত্ব সংশোধনী আইন একাংশ দল সংগঠনে কার বিরোধিতা করেছে ইতিমধ্যে কা বাতিল সম্পর্ক শিবসাগরতো প্রতিক্রিয়া দেখা গেছে একাংশ নাগরিকর মাজত বাক্সার মুসলপুরস্থিত বাক্সা পলিটেকনিক প্রতিষ্ঠানের কর্মরত চব্বিশগী চতুর্থ বর্গর কর্মচারী অনির্দিষ্টকালীন কর্মবিরতি পালন বিগত ওঠের মাহে দা দরমহা নোপার শুক্রবারের পর আরম্ভ করেছে অনির্দিষ্টকালীন কর্মবিরতি শিবসাগর প্রশাসন আর জেলা পরিবহন বিভাগের বিরুদ্ধে সরব হয়ে পড়েছে ই রিক্সা চালক সন্ধ্যা সাত বজালেক শিবসাগর শহরত ই রিক্সা চলাব পারিব বলে নির্দেশনা জারি করা হয়েছে প্রশাসন পরিবহন বিভাগের নির্দেশনার বিরুদ্ধে সাব্যস্ত করেছে প্রতিবাদ ডুমডুমাত আছর উত্তাল প্রতিবাদ ডুমডুমাত নির্মাণ হয়ে থাকা বীর রাঘব মরাণ সরকারি আদর্শ মহাবিদ্যালয় নির্মাণ কার্য বন্ধ করে রখার বিরুদ্ধে আছর প্রতিবাদ শীঘ্রে নির্মাণকারী সংস্থা মহাবিদ্যালয়খনের নির্মাণ কার্য সম্পূর্ণ করার দাবি সরকারের জাগৃতর ভূমি এশ দিনের ভিতর আরম্ভ করব টাটার সেমিকন্ডাক্টর প্রকল্পের কাম কাজ কেন্দ্রীয় ক্যাবিনেটের এই সিদ্ধান্তের পিছতে উৎফুল্লিত জাগিরোদবাসী রাইজ কেন্দ্র সরকারের সরকারকও ধন্যবাদ জ্ঞাপন করেছে স্থানীয় লোকে জাগিরোদত বন্ধ হয়ে পড়া কাগজ কলর ভূমিত নির্মাণ করব সেমিকন্ডাক্টর বৃহৎ প্রকল্প শুক্রবারে প্রকল্পস্থলী পরিদর্শন করলে মন্ত্রী পীযুষ হাজরিকার প্রকল্পস্থলী পরিদর্শন করে মন্ত্রীগীর মন্তব্যের প্রকল্প হব গেম চেঞ্জার তামুলিকুচি উচ্চ মাধ্যমিক বিদ্যালয় এটা প্রায় বন্ধ হয়ে যাওয়ার উপক্রম বিদ্যালয়খনের সরকারীকরণের বারম্বার রাজ্য সরকার তথা শিক্ষা বিভাগক অনুরোধ জানায় অহার পিছতো আজি গোপতি বিদ্যালয়খন সরকারীকরণের ব্যবস্থা নোহার এটা বন্ধ হয়ে পড়ার উপক্রম বিদ্যালয়খন করিমগঞ্জ ভয়ঙ্কর অগ্নিকাণ্ড দুখন দোকান সম্পূর্ণরূপে জুইত হল ভস্মীভূত করিমগঞ্জ শহরের পাথারকান্দি রোডত ঘটনা ঘটিছে অগ্নিকাণ্ড লক্ষাধিক টাকার সা সম্পত্তি সম্পূর্ণরূপে চাহ হয়েছে উত্তর গুয়াহাটি অভয়পুর পাঠক টোলত ভয়ঙ্কর ঘটনা অগ্নিকাণ্ড প্রয়াত শিল্পী বিচিত্র পাঠকের ঘর লাগি জুই অগ্নিকাণ্ডত যা কৈছে পরিয়ালটির কেবা লাখ টকা সম্পত্তি অগ্নি নির্বাপক বাহিনীর তৎপরতা জুই অবশেষত নির্বাপন করা হয় গহপুর ডাঠ কলাতো ভয়ঙ্কর অগ্নিকাণ্ড মান বাহাদুর প্রধান নামের ব্যক্তিগী ব্যবসায়িক প্রতিষ্ঠানত লাগি জুই আর অগ্নিকাণ্ডত প্রায় 60 লক্ষাধিক টাকার সামগ্রী জ্বলি ভস্মীভূত হয়েছে বঙ্গাগাঁওর হরিরসর দ্বিতীয় খণ্ড গাঁত নিশা বৈদ্যুতিক শর্ট সার্কিটের ফলতে সংঘটিত হল ডাঙর অগ্নিকাণ্ড অগ্নিকাণ্ড দুটাক গৃহ সম্পূর্ণরূপে ভস্মীভূত হয়েছে লক্ষাধিক টাকার সা সম্পত্তির সকল সা সামগ্রী নথিপত্র পশুধন জুইত গেছে চা শিবসাগরের ঐতিহাসিক তলাতল ঘরত বলিউডর প্রখ্যাত অভিনেতা আশিস বিদ্যার্থী শুক্রবারে বিয়লি পত্নী রূপালী বড়ার সঙ্গে তলাতল ঘর পরিদর্শন করলে অভিনেতাগিয়ে তলাতল ঘর উপস্থিত হয়ে অভিভূত হয়ে পড়েছে আশিস বিদ্যার্থী কলিয়াবরত শুক্রবারে পুৱতি নিশা বৰভগতি গাঁৱৰ কাঠপাৰা সত্ৰত বনৰীয়া হাতীৰ উপদ্ৰৱ অৱনী শৰ্মা নামৰ লোকজনৰ ঘৰত বনৰীয়া হাতীয়ে চলালে উপদ্ৰৱ হাতীৰ আক্ৰমণৰ পৰা ঘটনা পিপ্ৰাণ ৰক্ষা পৰিছে পৰিয়ালটো গোসাইগাঁও বি এড কলেজৰ কলেজ সপ্তাহৰ অন্তিমটো দিন শুক্ৰবাৰে বি এড কলেজৰ কলেজ সপ্তাহ হিচাপে আজি অন্তিম দিনা উলিওৱা হয় এক বাৰৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰাই শোভাযাত্ৰাৰ বড়ো গাৰো নেপালী অসমীয়া আদিকে ধৰি সকলো জাতি জনগোষ্ঠীৰ কলাকৃষ্টি সুন্দৰকৈ প্ৰদৰ্শন কৰা হয় মানৱ ৰাষ্ট্ৰীয় উদ্যানত বৃদ্ধি পাইছে জীৱ জন্তুৰ সংখ্যা গড় হাতী বাঘৰ মুক্ত বিচৰণে আপ্লুত কৰি তুলিছে পৰ্যটকক ৰাষ্ট্ৰীয় উদ্যানখনত সম্প্ৰতি বাঘ আৰু হাতীৰ সংখ্যা যথেষ্ট পৰিমাণে বৃদ্ধি পোৱাৰ লগতে বৃদ্ধি পাইছে পৰ্যটকৰ সংখ্যাও
পশ্চিম গুৱাহাটী কেবাটা অঞ্চলত আজিও টুকি নাপালে উন্নয়নে মহানগরীর গাতে লাগি থকা জালুক পাহাম লগতে নরলং সাংমানগড় ইফালে আমরিং এই ধরনের অঞ্চলত নপরিল আজিও উন্নয়নের চা অঞ্চলকেইটা যোগাযোগের ব্যবস্থা উপরিও নাই খোৱা পানীরও কোনো সু ব্যবস্থা বাইহাটৰ চাৰিআলিত নিৰ্মাণ উৰণ হেতু খহি পৰাৰ ঘটনাৰ গোচৰ হৈছে ৰুজু কামৰূপ প্ৰশাসনৰ গোচৰৰ ভিত্তিত পাঁচজনক গ্ৰেপ্তাৰ কৰিছে নিৰ্মাণকাৰী সংস্থা নিৰ্মল ইনফ্ৰাৰ বিৰুদ্ধে বাইহাটা চাৰিআলি আৰক্ষী থানাত গোচৰ ৰুজু হৈছে উৰণ হেতু খহি পৰাৰ ঘটনাত অভিযুক্ত ধৰ্মেন্দ্ৰ জোনাক টেকা অময় অৰ্জুন সুবোধ কুমান সুমন আকু ইব্ৰাহিম আলী গ্ৰেপ্তাৰ কৰা হৈছে বাইহাটা চাৰিআলিৰ এক্ট্ৰেছ ৰাষ্ট্ৰীয় ঘাইপথত নিৰ্মাণ উৰণ হেতুৰ এটা অংশ খহি পৰাৰ ফলতে মৃত্যু ঘটিছে এগৰাকী চানা বেপাৰীৰ মিশন বসুন্ধরা টু পয়েন্ট আসনের মাটির পত্তা দিয়ার নামত নন্দন রাজর অভিযোগ একাংশ সরকারি কর্মচারী লুটিছে লাখে লাখে টাকা দরগর পালবাড়ি হাবিত গাঁও পঞ্চায়েতের সদস্য লুটিছে বৃহৎ পরিমাণের ধন একাংশ ভুক্তভোগী আনিছে ভয়ঙ্কর অভিযোগ লকেট বড়ো নামের পঞ্চায়েতের সদস্যর বিরুদ্ধে ধন উত্থানের গোটর অভিযোগ লকেট বড়ো হাবিত গাঁত পঞ্চায়েতের সদস্য প্রায় তিন বিঘা মাটির মেয়াদী করার নামত চল্লিশ হাজারক ধন লওয়ার অভিযোগ একাংশ মন্ডল চক্র বিষয়া জড়িত থাকার সন্দেহ করা হয়েছে গোটাই ঘটনা নকছাৰীত একত্ৰীকৰণৰ নামত নকছাৰী মহাবিদ্যালয় বন্ধ কৰা ষড়যন্ত্ৰৰ অভিযোগ উঠিছে স্থানীয় দল সংগঠনে মহাবিদ্যালয়খন বন্ধ কৰিবলৈ লোৱা সিদ্ধান্তৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছে সাতশ আশীখন প্ৰাদেশিককৃত মহাবিদ্যালয় চৰকাৰী বন্ধ কৰি যুঁজা চলাইছে ইতিমধ্যে ডিগবৈত মিশন বসুন্ধৰা টু পইণ্টৰ নামত কেলেংকাৰী গোটৰ অভিযোগ উত্থাপন হৈছে সাধাৰণ লোকৰ পৰিৱৰ্তে বিজেপিৰ নেতা পালি নেতা মন্ত্ৰী বিধায়কৰ ঘনিষ্ঠ লোকক পত্তা দিয়াৰ অভিযোগ আৰু এই অভিযোগ আনিছে আপৰ মনস্থানবাৰে ডিগবৈৰ বিহিগিয়া টিং চাহ বাগিচাৰ এজন শ্ৰমিকে পত্তা নিদিয়াৰ অভিযোগ উত্থাপন কৰিছে আৰু বৰবৰুৱা চাহ বাগিচাৰো বহু শ্ৰমিকে মাটিৰ পত্তা নোপোৱাৰ অভিযোগ তুলিছে মনস্থানবাৰে ইফালে একাংশ লোকে ভূমিৰ পত্তাৰ নামত ভুল তথ্য দিয়াৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে তিনিচুকীয়াৰ ফিলবাৰীৰ কৃষকক পাৱাৰ টিলাৰ দিয়াৰ নামত প্ৰবঞ্চনাৰ গোটৰ অভিযোগ কৃষি বিষয়াৰ নাম লৈ প্ৰবঞ্চকে লুটিলে দহ হাজাৰ টকা এখন মটৰচাইকেলত অহা ভুৱা কৃষি বিষয়াই লৈ যায় দহ হাজাৰ টকা লগতে দি যায় কৃষি বিভাগৰ চিল মোহৰ থকা ৰচিদ বাংলাদেশৰ ঢাকাত সংঘটিত বিধ্বংসী অগ্নিকাণ্ডৰ নিহতৰ সংখ্যা বৃদ্ধিৰ সম্ভাৱনা আহতসকলক ভৰ্তি কৰোৱা হস্পিটেলত ভিৰ কৰিছে আত্মীয় স্বজনে কি কাৰণত অগ্নিকাণ্ডৰ সূত্ৰপাত ঘটিল সেয়া তদন্ত কৰিছে ঢাকা প্ৰশাসনে হস্পিটেলত আহতৰ আৰ্তনাদ শুনা গৈছে ৰূপৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ স্মৃতি বিজড়িত পকীত স্থাপন কৰা হয় পূৰ্ণাৱয়ব মূৰ্তি চৌবিশ লাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা ৰূপৰ মূৰ্তিটো নিৰ্মাণ কৰিছে শিল্পী বীৰেণ সিংহই অচিৰে আনুষ্ঠানিকভাৱে উদ্বোধন কৰা হ'ব মূৰ্তিটো ডিফুত স্বাৱলম্বী হোৱাৰ দিশে আগবাঢ়িছে ছয় বিদ্ৰোহী সংগঠনৰ সদস্য কাৰ্বি আংলঙত প্ৰাক্তন বিদ্ৰোহী ঐক্যমঞ্চৰ উদ্যোগত ডিফুৰ পাঁচ মাইলত দেশী কুকুৰা পালন কৰি স্বাৱলম্বিতাৰ বাট মুকলি কৰিছে ছয় সংগঠনৰ দুহেজাৰ প্ৰাক্তন কেডাৰে আজিকালি মানুহে মন্ত্ৰীৰ ভাষণ শুনিবলৈ নিবিচাৰে সেয়েহে দুধনৈত ৰসাল ভাষণ দি ৰাইজক সম্বোধন কৰিলে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে দুধনৈত বাতৰি পত্তা বিতৰণৰ কাৰ্যসূচীত ভাগ ল'বলৈ যোৱা মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীক দেখা গ'ল অনন্য ৰূপত হাজো ৰামদিয়াৰ পশু চিকিৎসালয়ৰ উপকেন্দ্ৰৰ দুৰৱস্থা দেখুৱাম পশু চিকিৎসা উপকেন্দ্ৰটোৰ ভৱনসমূহ এফালৰ পৰা জহি খহি গৈছে ইয়াৰ উপৰিও কেন্দ্ৰটোত নাই কোনো এগৰাকী চিকিৎসক এজন ক্ষেত্ৰ সহায়ক আছে যদিও সময়ত উপস্থিত নথকাৰ গুৰুতৰ অভিযোগ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ অংক প্ৰশ্ন কাকতৰ বিসংগতিক লৈ হৈছে প্ৰতিক্ৰিয়া চেবাৰ হতকাৰী সিদ্ধান্তত হতাশগ্ৰস্ত শিক্ষাৰ্থী আৰু অভিভাৱক বৃহস্পতিবাৰে অনুষ্ঠিত হোৱা সাধাৰণ গণিতৰ প্ৰশ্ন কাকতৰ বহুকেইটা বিসংগতিৰ পিছতে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ৰাজ্যজুৰি সমাগত লোকসভা নিৰ্বাচনক লৈ তৎপৰ হৈ পৰিছে অপৰ সুৰক্ষা সমিতি অসম এইবাৰো নিজাববীয়াকৈ প্ৰাৰ্থী প্ৰক্ষেপ কৰিব দলটোৱে বৰ্তমানৰ দলটোৰ সাংসদ নৱকুমাৰ শৰণীয়াৰ পৰিৱৰ্তে বিকল্প প্ৰাৰ্থী প্ৰদান কৰাৰ চিন্তা চৰ্চা কৰিছে দলটোৱে ৰঙীয়া উকিল সন্থাৰ নৱনিৰ্মিত কাৰ্যালয় ভৱনটি শুভ উদ্বোধন আৰু স্থানীয় পৌৰসভাৰ পৌৰপতি অমৰেন্দ্ৰ লহকৰ আৰু উপ পৌৰপতি বিদ্যুৎ ডেকাৰ অনুমোদনেৰে আৰু স্থানীয় বিধায়ক তথা ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ সহযোগত নৱনিৰ্মিত ভৱনটিৰ উদ্বোধন কৰা হয় জৈৱ বৈচিত্ৰতাৰে পৰিপূৰ্ণ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কাছৰ মনোৰম দৃশ্য দেখা গৈছে কাজিৰঙালৈ অহা পৰ্যটকৰ অন্যতম আকৰ্ষণৰ কেন্দ্ৰবিন্দু এই প্ৰজাতি বন্যজন্তুৰ উপৰিও কাছৰ বিচৰণৰ দৃশ্য আপ্লুত কৰিছে পৰ্যটকক কাজিৰঙাৰ দীপলু নদীৰ পাৰত দেখা গৈছে কাছৰ বিচৰণৰ দৃশ্য মৰা গছৰ ডালত কাছই ৰোদ লৈ থকা দেখিবলৈ পোৱা গ'ল আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত আছে প্ৰায় সোতৰবিধ বিভিন্ন প্ৰজাতিৰ কাছ উল্লেখযোগ্য যে উত্তৰ পূৰ্বাঞ্চলত পোৱা একৈশবিধ কাছৰ ভিতৰত সোতৰবিধ কাজিৰঙাতেই পোৱা যায় কুৰুক্ষেত্ৰত পৰিণত দিল্লী জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয় চৌহদ বৃহস্পতিবাৰে নিশা এ বি ভি পি আৰু বাওপন্থী গোটৰ মাজত প্ৰচণ্ড মাৰপিট বিশ্ববিদ্যালয়খন নিৰ্বাচন কমিটিৰ সদস্য নিৰ্বাচনক লৈ দুই ফৌজৰ মাজত আগি গ'ল সংঘাত বিশ্ববিদ্যালয়খনৰ স্কুল অৱ লেংগুৱেজ ভৱনত সংঘটিত হৈছে হিংসাত্মক ঘটনা বিশ্ববিদ্যালয়খনৰ এ বি ভি পিৰ সদস্যৰে সংঘৰ্ষত লিপ্ত হৈছে সৰ্বভাৰতীয় ছাত্ৰ সন্থা ডেমক্ৰেটিক ষ্টুডেণ্টছ ফেডাৰেশ্যন আৰু ভাৰতীয় ছাত্ৰ ফেডাৰেশ্যনৰ সদস্যসকল দুই ফৌজৰ সংঘৰ্ষত আহত কেইবাগৰাকীকো হাস্পতালত ভৰ্তি ঘটনাস্থলীত মাজনিশা আৰক্ষীৰ দল উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণলৈ আনে
জেএনইউ দুই ফয়দে পৃথকে পৃথকে আৰক্ষী থানাত ৰুজু কৰিছে গুছোৱা ঘটনা সন্দৰ্ভত দিল্লী আৰক্ষী অব্যাহত ৰাখিছে তদন্ত ইপিনে দুই ফয়দৰ সংঘাত কেন্দ্ৰ কৰি নিশাৰে পৰা বিশ্ববিদ্যালয়খনত চেপা উত্তেজনা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কেইবাটাও কাৰ্যসূচীৰে ঝাৰখণ্ড আৰু পশ্চিমবংগলৈ যায় দুয়োখন ৰাজ্যত কেইবাটাও উন্নয়নমূলক প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে সাৰ ৰেলৱে খণ্ড শক্তি বিভাগৰ লগতে কয়লা খণ্ডৰ কেইবাটাও অভিলাষী প্ৰকল্পৰ আধাৰশিলা কৰে স্থাপন হিন্দুস্তান উৰ্বৰক ফাৰ্টিলাইজাৰ্ছ প্লাণ্টৰ নৱনিৰ্মিত প্ৰকল্পৰ উদ্বোধন কৰিলে লগতে প্ৰায় 8,900 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা হৈছে যিহেতু প্ৰকল্পটো তিনিখন নতুন ৰেলৰো ফ্লেগ অফ কৰিলে প্ৰধানমন্ত্ৰীয়ে লগতে ইয়াৰ ভিতৰত দেওঘৰ ডিব্ৰুগড় ৰেলখনৰো ফ্লেগ অফ কৰিছে প্ৰধানমন্ত্ৰীয়ে বাংলাদেশৰ ঢাকা বিধ্বংসী অগ্নিকাণ্ডত জীৱন্তে অগ্নিদগ্ধ হৈ 43 জনৰ মৃত্যু আহত হৈছে অৰ্ধ শতাধিক লোক মাজনিশা সাতমহলীয়া অট্টালিকাত লাগি জুই আহতসকলক ততাতৈয়াকৈ হাস্পতালত ভৰ্তি এখন মেৰিয়ানী ৰেষ্টুৰাত সূত্ৰপাত ঘটিছিল অগ্নিকাণ্ডৰ বাংলাদেশৰ অগ্নিকাণ্ডত 75 গৰাকী লোকক জীৱন্তে উদ্ধাৰ কৰিছিল অগ্নি নিৰ্বাপক বাহিনী অট্টালিকাটোত ৰেষ্টুৰাৰ লগতে আছিল কেইবাখনো কাপোৰ আৰু মোবাইল ফোনৰ দোকান যথেষ্ট ৱাদৰ সৃষ্টি লাগিছিল ষষ্ঠ মহলাৰ পৰা সূত্ৰপাত ঘটিছিল জুইৰ অট্টালিকাৰ পৰা জঁপিয়াই প্ৰাণ ৰক্ষা বহুজনৰ গুজৰাটৰ জামনগৰত 1-3 মাৰ্চলৈ আনন্দ মানি আৰু ৰাধিকা মাৰ্চেণ্টৰ প্ৰাগ বিবাহৰ অনুষ্ঠান প্ৰাগ বিবাহ অনুষ্ঠানৰ বাবে ভিৰ কৰেহি বহু চেলিব্ৰিটিয়ে বৃহস্পতিবাৰে জামনগৰত উপস্থিত হোৱাৰ পিছতে পেপাৰাজিৰ কেমেৰাত বন্দী হ'ল বহু চেলিব্ৰিটি বলিউডৰ অন্যতম জনপ্ৰিয় অভিনেতা দম্পতি ৰণবীৰ কাপুৰ আৰু দীপিকা পাডুকোনো গৈ উপস্থিত হৈছেগৈ গুজৰাটৰ জামনগৰত দুয়োৰে দৃশ্য বন্দী হৈছে পেপাৰাজিৰ কেমেৰাত আজিও বহুকেইজন চেলিব্ৰিটিৰ আগমনৰ সম্ভাৱনা বলিউডৰ ছুপাৰষ্টাৰ ছলমান খানকো দেখা গ'ল আনন্দ মানি আৰু ৰাধিকা মাৰ্চেণ্টৰ প্ৰাগ বিবাহ অনুষ্ঠানত বলিউডৰ ছুপাৰষ্টাৰ গৰাকীৰ আগমনক লৈ উখল মাখল পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত বলিউড অভিনেতা অভিষেক বচ্চন বৃহস্পতিবাৰে উপস্থিত হয় গুজৰাটৰ জামনগৰত আনন্দ মানি আৰু ৰাধিকা মাৰ্চেণ্টৰ প্ৰাগ বিবাহৰ অনুষ্ঠানত অংশ ল'বলৈ অভিষেকৰ পিছতে দেখা গ'ল অভিনেতা অৰ্জুন কাপুৰক গুজৰাটৰ জামনগৰত উপস্থিত আদিত্য থাকৰে আৰু ৰশ্মি থাকৰে অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ বিবাহ অনুষ্ঠানত ভাগ লোৱাৰ বাবে দুয়োগৰাকী গুজৰাটৰ জামনগৰত উপস্থিত হোৱা দেখা গ'ল আদিত্য থাকৰেৰ সৈতে পিতৃ তথা শিৱসেনাৰ নেতা উদ্ধৱ থাকৰেকো দেখা গৈছে জামনগৰত অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ প্ৰাগ বিবাহ অনুষ্ঠানলৈ আহিছে হলিউডৰ প্ৰখ্যাত সংগীতজ্ঞ তথা বাদ্যযন্ত্ৰ শিল্পী জে ব্ৰাউনৰ লগতে এডাম ব্লেকষ্টোন আৰু বৃহস্পতিবাৰে পেপাৰাজি কেমেৰাত বন্দী হ'ল বলিউডৰ প্ৰখ্যাত শিল্পীগৰাকী ছুইডেনৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী কাৰ্ল বেল্ট লগতে কানাডাৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী ষ্টিফেন হাৰ্পাৰকো উপস্থিত দেখা গ'ল গুজৰাটৰ জামনগৰত অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ প্ৰাগ বিবাহ অনুষ্ঠানত অংশগ্ৰহণৰ বাবে উপস্থিত হৈছে বিশ্বৰ বহু নামী দামী তাৰকা শিল্পীৰ লগতে ৰাজনীতিবিদ আম্বানী পৰিয়ালত কনিষ্ঠ পুত্ৰৰ প্ৰাগ বিবাহ অনুষ্ঠানত গুগলৰ অধ্যক্ষ ডনাল্ড হেৰিছন লগতে বলিভিয়াৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী জৰ্জ কুইৰগাৰকো অংশগ্ৰহণ কৰা দেখা গৈছে লগতে অষ্ট্ৰেলিয়াৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী কেভিন ৰাড আৰু বিশ্ব অৰ্থনৈতিক মঞ্চৰ অধ্যক্ষ ক্লাউছ শ্বাবাব তেওঁ উপস্থিত থকা দেখা গৈছে গুজৰাটৰ জামনগৰত ইফালে বিশ্বৰ কেইবাটাও প্ৰখ্যাত উদ্যোগ তথা প্ৰতিষ্ঠানৰ কাৰ্যবাহী বিষয়াসকলকো একেলগে দেখা গৈছে আনন্দ আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ প্ৰাগ বিবাহৰ অনুষ্ঠানত জামনগৰত এতিয়া বিশ্বৰ নামী দামী চেলিব্ৰিটি নহয় প্ৰখ্যাত প্ৰতিষ্ঠানৰ বিষয়ববীয়ায়ো ভিৰ কৰা পৰিলক্ষিত হৈছে ইয়াৰ সৈতে বিদায় লওঁ নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল প্ৰতি ঘৰতে